আমি আজি নামঘৰ হাবি চাবলৈ আহিলোঁ। বহুত দিনৰ মূৰত দেখিছে ইমান জংঘল। ইট ইজ এ নামঘৰ হাবি ফৰেষ্ট ইন আসাম নিয়াৰ গোলাঘাট ডিষ্ট্ৰিক্ট। চ' ইট ইজ কল জংঘল বিকজ ইট ইজ ভেৰি ডেন্স ফৰেষ্ট। চ' উই আৰ গোয়িং টুৱাৰ্ডছ ডিমাপুৰ। বিফৰ ডেট উই আৰ গেটিং নামঘৰ হাবি ডেন উইল মুভ টুৱাৰ্ডছ দ্য গৰম পানী। গৰম পানীও হট ৱাটাৰ নেচাৰেল হট ৱাটাৰ বইল হে আপলোক দেখেংগে উচকো মতলব গৰম পানী কা লেক হে ये देखेंगे अभी हम लोग जाएंगे। ओके थैंक यू। प्लीज सब्सक्राइब माय चैनल।